ছাত্ৰ ছাত্ৰীসকল পুনৰ এটা অডিঅ' লৈ তোমালোকৰ মাজলৈ আহিছোঁ আশা কৰোঁ সকলো কুশলে আছা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ কৰোণাৰ এই যুদ্ধখনত আমি বিজয়ী হৈ অতি সোনকালে যেন প্ৰাগজ্যোতিকাৰ মজিয়াত পুনৰ একগোট হ'ব পাৰোঁ আমি সকলোৱে সেই দিনটোলৈ অতি আগ্ৰহেৰে বাট চাই আছোঁ নহয়নে বাৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে কিতাপখনৰ কিতাপখন মেলি যত্ন কৰিলে ৰত্ন পাই নামৰ কবিতাটো উলিয়াই লোৱা মই আগৰটো অডিঅ'ত এই কবিতাটোৰ প্ৰথম অংশখিনি তিনিটা ষ্টৱক আলোচনা কৰিলোঁ এতিয়া মই তাৰ পিছৰখিনি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যেতিয়া থাকিব কাম কৰিবলগীয়া কৰোঁ বুলি ধৰিবা মনত ওপৰ টিঙত ভৰি দিব খোজে যিটো প্ৰথমে সি বগাব পৰ্বত পৰ্বতৰ কাষত থিয় হৈ বাৰু একেথিৰে আকাশলৈ চাই থাকিলে সাউতি হাত বিনা পৰিশ্ৰমে উঠিব কি পাৰে কোনোবাই যদিও পিছল খোৱা বাৰে বাৰে তুমি সিয়া যেন নিৰাশ নহয় যত্ন কৰা বাৰে বাৰে হ'ব শেষকালে হেৰালাৰ তোমাৰেই জয় পৰ্বতৰ সুখতে দেখি হেৰাল উঠিবলৈ হেলা নকৰিবা দুখ নকৰিলে সুখ ক'ত পাবা ল'ৰা যত্ন কৰা ৰত্নক লভিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আগৰ তিনিটা ষ্টৱকত আমি কেইবাটাও সুন্দৰ উপমাৰ জৰিয়তে আমি বুজিব পাৰিলোঁ যে চেষ্টা কৰিলে নোৱাৰা কাম একো নাই আৰু যদি আমি সফলতা পাব খোজোঁ যিকোনো কাম মতে আমি যদি কৃতকাৰ্যতা লাভ কৰিব খোজোঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব কষ্ট কৰিব লাগিব কষ্ট নকৰিলে কেতিয়াও আমি সফলতা লাভ কৰিবলৈ সক্ষম নহওঁ সেইকাৰণে কবিয়ে তোমালোকক খুব সুন্দৰ কেইটামান উদাহৰণেৰে আগৰ তিনিটা স্তৱকত কৈছিলে যে কাঁইট দেখি যদি আমি চক খাই যাওঁ তেতিয়াহ'লে আমি সুন্দৰ গোলাপ ফুলপাহ কেতিয়াও ছিঙি আনিব নোৱাৰোঁ আৰু বহু দূৰ বাট বুলি যদি আমি কোনোবা ঠায়ে টুকুৰালৈ কেনেকৈ যাম ইমান দূৰ বাট তেনেকৈ ভাবি যদি ৰৈ থাকোঁ তেতিয়াহ'লে আমি কেতিয়াও য'লৈ আমি যাব বিচাৰিছোঁ তাত গৈ আমি কেতিয়াও উপস্থিত হ'বগৈ নোৱাৰিম সুন্দৰ পদুম ফুল পানী দেখি যদি আমি উলুটি আহোঁ পদুম ফুলপাহ নিচিঙি তেতিয়াহ'লে সেই সুন্দৰ মানুহৰ মনমোহিনীয়া পদুম ফুলপাহৰ সৌন্দৰ্য আমি উপভোগ কৰিব নোৱাৰোঁ শৈশৱকালচোৱাত কবিয়ে সোণৰ বুলি কৈছে তাৰমানে মহামূল্যৱান সময় বুলি কৈছে সেই সময়ছোৱাত যদি আমি ভালদৰে আমি ব্যৱহাৰ নকৰোঁ তেতিয়াহ'লে কি হ'ব আমাৰ জীৱনটো পিছত আমি ভবাৰ দৰে গঢ় লৈ নুঠিব আৰু সেইকাৰণে কবিয়ে কৈছে এই সময়ছোৱা সোণৰ শৈশৱকাল মানে আমাৰ বাবে শৈশৱকাল চোৱা মহামূল্যৱান সময় সেইকাৰণে এই সময়ছোৱা অনবৰতে ধেমালি কৰি খেলা ধূলা কৰি আমি কেতিয়াও সোণাময় দিনবোৰ আমাৰ মহামূল্যৱান দিনবোৰ কেতিয়াও অবাবত খৰচ কৰিব নালাগে এই সময়ছোৱাতে আমি যিমান পাৰোঁ ভাল কথা ভাল মাত ভাল আচাৰ ব্যৱহাৰ শিকিব লাগে ভালদৰে পঢ়া শুনা কৰিব লাগে তাৰপিছত কবিয়ে কি কৈছে যে যেতিয়া থাকিব কাম কৰিবলগীয়া কৰোঁ বুলি ধৰিবা মনত ওপৰ টিঙত ভৰি দিব খোজে যিটো প্ৰথমে সি বগাব পৰ্বত যেতিয়া আমাৰ কিবা কাম কৰিবলগীয়া থাকে তেতিয়াহ'লে আমি সেই কামটো কৰোঁ বুলি মনত ধৰি ল'ব লাগিব পিছত কৰিম পিছত কৰিম বুলি আমি কেতিয়াও পেলাই থ'ব নালাগে কাৰণ আমি সকলোৱে জানো যে ফটা কথা তিতে মানে গালৈহে গধুৰ সেইকাৰণে সময়ৰ কাম আমি সময়ত কৰি যাব লাগে ওপৰ টিঙত ভৰি দিব খোজে যিটো প্ৰথমে সি বগাব পৰ্বত যদি আমি পৰ্বতৰ ওপৰৰ টিঙটোত উঠিমগৈ বুলি ভাবোঁ আৰোহণ কৰিবলৈ খোজোঁ তেতিয়াহ'লে আমি প্ৰথমতে পৰ্বতটো বগাবলৈ চেষ্টা কৰিব লাগিব পৰ্বতৰ কাষত থিয় হৈ বাৰু একেথিৰে আকাশলৈ চাই থাকিলে সাৱতি হাত বিনা পৰিশ্ৰমে উঠিব কি পাৰে কোনোবাই পৰ্বতৰ কাষত থিয় হৈ যদি আমি হাত সাৱতি আকাশলৈ চাই থিয় হৈ ভাবি থাকোঁ আয়ো ইমান ওখ পৰ্বত কেনেকৈ বগাম তেতিয়াহ'লে কি হ'ব আমি কেতিয়াও সেই পৰ্বতটোৰ ওখ টিঙটোত গৈ পেলাই আৰোহণ কৰিব নোৱাৰিম আৰু সেই পৰ্বতৰ ওখ টিঙটোত আৰোহণ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব প্ৰথমতে পৰ্বতটো বগাবলৈ চেষ্টা কৰিবই লাগিব তাকে নকৰি যদি আমি বিনা পৰিশ্ৰমে মানে আমি যদি একো কষ্ট নকৰাকৈ একো চেষ্টা নকৰাকৈ হাত সাৱটি ৰৈ থাকোঁ আকাশলৈ চাই হাত সাৱটি চিন্তা কৰি থকায়ো ইমান ওখ পৰ্বত কেনেকৈ বগাম তেনেকৈ যদি ভাবি থাকোঁ তেতিয়াহ'লে আমি সেই পৰ্বতৰ ওখ টিঙটোত কেতিয়াও গৈ পেলাই উপস্থিত হ'ব নোৱাৰিম যদিও পিছল খোৱা বাৰে বাৰে তুমি সিয়া যেন নিৰাশ নহয় যত্ন কৰা বাৰে বাৰে সবশেষ কালে হীৰা ল'ৰা তোমাৰ এইজয় পৰ্বতটোত বগাবলৈ আৰম্ভ কৰোঁতে আমি হয়তো বাৰে বাৰে পিছল খাব পাৰোঁ বাৰে বাৰে খহি আহিব পাৰোঁ কিন্তু তথাপিও কবিয়ে কি কৈছে আমাৰ যেন হিয়াখন আমি নিৰাশ নকৰোঁ আৰু বাৰে বাৰে যত্ন কৰিলে কি হ'ব শেষত আকৌ আমাৰেই জয় হ'ব কবিয়ে কি বুলি কৈছে যে যদিও আমি পিছল খাওঁ পৰ্বতটো বগাবলৈ যাওঁতে আমি যদি বাৰে বাৰে পিছল খাই তললৈ খহি পৰিবও খোজোঁ তেতিয়াহ'লে আমি কেতিয়াও হতাশ হ'ব নালাগে আমি নিৰাশ হ'ব নালাগে তাৰ সলনি আমি কি কৰিব লাগে বাৰে বাৰে যত্ন কৰিব লাগে তেতিয়াহ'লে শেষত আমাৰেই জয় হ'ব বাৰে বাৰে যত্ন কৰি থাকিলে দেখিবা আমি গৈ পেলাই সেই পৰ্বতৰ ওখ টিঙত আৰোহণ কৰিবগৈ পাৰিছোঁ সেইকাৰণে কবিয়ে কৈছে যে যত্ন কৰিলে ৰত্ন পায় আমি চেষ্টা কৰিলে মানে যিকোনো অসাধ্য কামেই আমি সাধন কৰিব পাৰোঁ গতিকে আমি যদি চেষ্টা নকৰোঁ তেতিয়াহ'লে আমি কোনো কামতে সফলতা লাভ কৰিব নোৱাৰিম কিন্তু যদি আমি চেষ্টা কৰোঁ তেতিয়াহ'লে যিকোনো কঠিন কামতেই আমি কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ম পৰ্বতৰ ওখ টিং দেখি এৰা ল'ৰা উঠিবলৈ হেলা নকৰিবা দুখ নকৰিলে সুখ ক'ত পাবা ল'ৰা যত্ন কৰা ৰত্নক লভিবা তেতিয়া কবিয়ে আৰু কি বুলি কৈছে যে পৰ্বতৰ ওখ টিং দেখি আমি উঠিবলৈ কেতিয়াও হেলা কৰিব নালাগে এলাহ কৰিব নালাগে অৱহেলা কৰিব নালাগে যদি আমি দুখ নকৰোঁ তেতিয়াহ'লে সুখনো কেনেকৈ পাম যত্ন কৰিলেহে আমি ৰত্ন লাভ কৰিব পাৰিম এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল কবিতাটো ইমান নীতি শেষ হৈছে কিন্তু মই তোমালোকক কেইটামান কথা ক'বলৈ বিচাৰিছোঁ তোমালোকে তোমালোকৰ জীৱনত নিশ্চয় একোটা লক্ষ্য স্থিৰ কৰি লৈছা যে মই ডাঙৰ হ'লে ডক্তৰ হ'ম ইঞ্জিনিয়াৰ হ'ম শিক্ষক হ'ম বা বৈজ্ঞানিক হ'ম তেনেধৰণৰ সমাজসেৱক হ'ম এনেকুৱা ধৰণৰ লক্ষ্যবিলাক তোমালোকে নিশ্চয় এতিয়াৰ পৰাই বান্ধি লৈছা যে মই ডাঙৰ হ'লে এনেকুৱাই হ'ম কিন্তু তোমালোকে ভাবিহে আছা তেনেকুৱা হ'মগৈ বুলি ডক্টৰ হ'ম বুলি ভাবিছাহে ইঞ্জিনিয়াৰ হ'ম বুলি ভাবিছাহে শিক্ষক হ'ম বুলি ভাবিছাহে তাৰ কাৰণে কিন্তু অকণো চেষ্টা কৰা নাই যদি তোমালোকে মনত কথাটো ভাবিহে থাকা কিন্তু অকণো চেষ্টা নকৰা তেতিয়াহ'লে তোমালোকে যি হ'ম বুলি ভাবিছা ভৱিষ্যতে কেতিয়াও হ'বগৈ নোৱাৰিবা এটা সাধাৰণ উদাহৰণ দিওঁ ছাত্ৰ ছাত্ৰীসকল যেতিয়া আমাৰ পৰীক্ষাৰ ৰিজাল্ট দিয়ে তেতিয়া যিজনে ফাৰ্ষ্ট ৰেংক পায় তেতিয়া আমাৰ মনত অলপ হ'লেও এটা অনুভৱ হয় ময়ো যদি ফাৰ্ষ্ট হ'ব পাৰিলোঁহেতেন ময়ো যদি বেষ্ট ষ্টুডেণ্ট হ'ব পাৰিলোহেঁতেন হয় নে নহয় অকণমান তোমালোকৰ মনত অনুভৱ নহয়নে বাৰু নিশ্চয় হয় কিন্তু সকলোৱে ফাৰ্ষ্ট ৰেংকটো পাবগৈ নোৱাৰে তাৰ ভিতৰতে কিন্তু উত্থান পতন কেতিয়াবা হয় কেতিয়াবা দেখিবা থাৰ্ড ৰেংকত থকা ষ্টুডেণ্টজন ফাৰ্ষ্ট হৈছে কেতিয়াবা দেখিবা ছেকেণ্ডত থকাজন ফাৰ্ষ্ট হৈছে কেতিয়াবা ধৰা এইটত এইট ৰেংকত থকাজনো ফাৰ্ষ্টলৈ আহি গৈছে এতিয়া চোৱা এই যে এইথ ৰেংকত থকাজন কেতিয়াবা ফাৰ্ষ্ট হয় থাৰ্ডত থকা যোন ফাৰ্ষ্ট হয় কেনেকৈ হয় তেওঁলোকে চেষ্টা কৰে যদি তোমালোকেও ভাবা যে মই ফাৰ্ষ্ট ৰেংক পাম প্ৰথমতে তোমালোকে ভাবিব লাগিব যে মই ৰেংকলৈ আহিবই লাগিব তেতিয়াহ'লে যত্ন কৰিলা ভালদৰে পঢ়া শুনা কৰিলা তেতিয়া ৰেংকলৈ আহিলা তাৰপিছত ভাবিলা যে মই ফাৰ্ষ্ট ৰেংক পাম ফাৰ্ষ্ট ৰেংক পাবৰ কাৰণে কি কৰিব লাগিব খুব ভালকৈ পঢ়া শুনা কৰিব লাগিব আগতে যিমান পঢ়িছিলা ৰেংকলৈ আহিবলৈ যিমান সময় পঢ়িছিলা ফাৰ্ষ্ট ৰেংকলৈ আহিবলৈ তাতকৈ আৰু বেছি সময় পঢ়িব লাগিব তেতিয়া দেখিবা তোমালোকে নিশ্চয় তোমালোক এদিন প্ৰথম বছৰতে ফাৰ্ষ্ট ৰেংকলৈ নাহিলেও তাৰ পিছৰ বছৰত হয়তো বা তাৰ পিছৰ বছৰত হয়তো তুমি আহি পেলাই ফাৰ্ষ্ট ৰেংক লাভ কৰিবলৈ সক্ষম হ'বা কিন্তু যদি মনতে ভাবিহে থাকা মই ফাৰ্ষ্ট ৰেংক পাম তাৰ কাৰণে পঢ়া শুনা নকৰা তেতিয়াহ'লে কিন্তু কেতিয়াও ফাৰ্ষ্ট ৰেংকটো পাবলৈ সক্ষম নহ'বা যেনেকৈ আমি পৰ্বতৰ ওখ টিংটোত উঠিবলৈ উঠিম বুলি ভাবিছোঁ পামগৈ বুলি ভাবিছোঁ কিন্তু পৰ্বতটো আকৌ আমি বগাবলৈ চেষ্টাই কৰা নাই মনতে ভাবিহে আছোঁ আকৌ ভয়ো খাইছোঁ ইমান ওখ পৰ্বত কেনেকৈ বগাম হয় নহয় ধুনীয়া প গোলাপ ফুলপাহ লাগে বুলি মনত ভাবিছোঁহে কিন্তু কাঁইট আছে কাৰণে ভয় খাইছোঁ ছিঙিবলৈ গতিকে পদুম ফুলপাহ সানিবলৈ পানী বুলি পানী আছে বুলিয়ে ভয় খাইছোঁ গতিকে এনেকুৱা ধৰণৰ সুন্দৰ উদাহৰণবোৰ কবিয়ে দিছে ইমান সুন্দৰ উদাহৰণ কবিয়ে দিছে আৰু সেইকাৰণে এই সুন্দৰ উদাহৰণবোৰৰ জৰিয়তে মই ভাবিছোঁ তোমালোকে কবিতাটো ভালদৰে বুজি পাইছা যে আমি কষ্ট নকৰিলে কোনো কামতে আমি কেতিয়াও কৃতকাৰ্যতা লাভ কৰিব নোৱাৰোঁ তে যত্ন কৰিলেহে ৰত্ন পাব পাৰি আৰু চেষ্টাৰ অসাধ্য একো নাই চেষ্টা কৰিলে আমি কৰিব নোৱাৰা কাম একো নাই সেইকাৰণে কয় যে অভ্যাসৰ নৰ কৰ্ণপথে কৰে হৰ ছাত্ৰ ছাত্ৰীসকল সকলোলৈকে মই পুনৰ মৰম যাচিলোঁ আৰু তোমালোকলৈ সদায়ে মনত পৰি থাকে কেতিয়া লগ পাওঁ লগ পাওঁ লাগিয়ে থাকে গতিকে খুব লগ পাবলৈ মনো গৈছে আশা কৰিছোঁ ভগৱানে অতি সোনকালে তোমালোকক লগ পোৱাব যদি কিবা প্ৰশ্ন আছে সেইখিনি লিখি ৰাখিবা পিছত যেতিয়া তোমালোকে সুবিধা পাবা সুধিব পাৰিবা ছাত্ৰ ছাত্ৰীসকল আজিৰ অডিঅ'টো ইমানতে সামৰিছোঁ সময়টো খুব বেছি সময় হ'লে তোমালোকলৈ পঠিয়াবলৈ অসুবিধা হয় সেইকাৰণে কম সময়ৰ ভিতৰত যিমানখিনি পাৰোঁ আজিৰ অডিঅ'টোত ক'লোঁ পিছত পুনৰ আকৌ এটা অডিঅ'ৰ জৰিয়তে তোমালোকক লগ পাম সেই অডিঅ'টোত আমি প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম তেতিয়া তোমালোকে কৰ্মপুথিখন লগত লৈ ল'ব লাগিব কিতাপখনৰ উপৰিও কৰ্মপুথিখন লগত লৈ ল'ব লাগিব আজিলৈ আহিছোঁ ধন্যবাদ